অবয়হত যোৰহাটবাসীৰ হপন পূৰণ হ'ল। যোৰহাটবাসীৰ বহুদিনীয়া এটা হপন আছিল নোৱালী ৰেলগেটৰ ওপৰে এখন উৰণীয়া হেতু হ'ব আৰু নোৱালীয়ে অহা যোৱা কৰা ৰাইজৰ যি যানজঁটৰ সমস্যা সেই সমস্যা দূৰ হ'ব। অবয়হত সেই হপন আজি পূৰণ হ'ল। 16 আগষ্ট তাৰিখে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে মুকলি কৰে যোৰহাটৰ প্ৰথমখন উৰণীয়া হেতু। যোৰহাটৰ প্ৰথমখন উৰণীয়া হেতু মুকলি কৰাৰ পাছতে ঘোষণা কৰে যে যোৰহাটত আৰু 3খন অৰ্থাৎ 4খন উৰণীয়া হেতু হ'ব। যোৰহাটত দ্বিতীয়খন নিৰ্মাণ হৈ আছে যোৰহাট জেল ৰোডত মেডিকেলৰ ওচৰত, আৰু সেই মেডিকেলৰ কাষৰ যি যোৰহাট জেল ৰোডত নিৰ্মাণ হৈ থকা উৰণীয়া হেতু, সেই উৰণীয়া হেতুখন অহা 1 বা 2 ফেব্ৰুৱাৰী তাৰিখে মুকলি কৰিব। যি সভাতে মই আপোনালোকক আনুষ্ঠানিকভাৱে জনাব খুজিছোঁ যে অহা 1 বা 2 ফেব্ৰুৱাৰী তাৰিখে আমি যোৰহাট মেডিকেল কলেজৰ সন্মুখত নিৰ্মাণ হৈ থকা KB ৰোডৰ উৰণীয়া হেতুখনো আমি উদ্বোধন কৰিম। এই প্ৰতিশ্ৰুতিও মই আজি আপোনালোকক দিব খুজিছোঁ। অৰ্থাৎ ডেট আমি ফিক্স কৰি দিছোঁ 1 নহ'লে 2 ফেব্ৰুৱাৰী, আৰু সিদিনাখনে আমি ইয়াতে উৰণীয়া হেতুখনৰ উদ্বোধন কৰিম। আৰু জানিবলৈ দিয়ে যে চিনামৰা মৰিয়নী সংযোগী পথৰ ওপৰে 3খন উৰণীয়া হেতু আৰম্ভ কৰিব। ইয়াৰ লগতে আজিৰ সভাতে মই যোৰহাটৰ বাবে 2খন নতুন উৰণীয়া হেতু নিৰ্মাণৰ কথা আপোনালোকক ক'ব খুজিছোঁ। আধাৰশিলা স্থাপনৰ বাবে মই আহিব নোৱাৰিম, অজন্তা নেওগ ডাঙৰীয়ানীয়ে কৰিব। সেইটো হ'ল যোৰহাট আৰু মৰিয়নী পথৰ ওপৰত আমি 83 কোটি টকা খৰচ কৰি আমি আৰু এখন ফ্লাইঅভাৰ নিৰ্মাণৰ কাম অহা 20 দিনৰ বা 1 মাহৰ ভিতৰত আমি আৰম্ভ কৰিম। এই প্ৰতিশ্ৰুতিও মই আপোনালোকক দিব খুজিছোঁ। অৱশ্যে ৰেলৰ ফ্লাইঅভাৰত ৰেলৰ পৰা বহুত ক্লিয়াৰেন্স লাগে কাৰণে কেতিয়াবা সময় অলপ বেছি লাগে, কিন্তু তথাপিতো আমি নিৰ্দিষ্ট সময়ত এই নতুন ফ্লাইঅভাৰখনো নিৰ্মাণ কৰি শেষ কৰিম। আৰু চতুৰ্থখন অতি সোনকালে আৰম্ভ হ'ব, চতুৰ্থখনৰ কাম আৰম্ভ হ'ব যোৰহাট বৰুৱা চাৰিআলিৰ পৰা যোৰহাট ভোগদৈ বিশ্বলৈকে। অৰ্থাৎ এইখন যোৰহাটৰ আটাইতকৈ দীঘল উৰণীয়া হেতুখন হ'ব আৰু এইখনৰ কামো আৰম্ভ হ'ব। সমগ্ৰ যোৰহাটবাসীৰ বাবে এটা ভাল খবৰ যে যোৰহাটত 4খনকৈ উৰণীয়া হেতু অৱশেষত হ'বলৈ গৈ আছে। যোৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়া আৰু আমাৰ সাংসদ তপন গগৈ কামাখ্যা তাছা ডাঙৰীয়াৰ অনুৰোধত আমি আৰু এখন উৰণীয়া হেতু কাম অহা 6 মাহ বা 7 মাহৰ ভিতৰত আৰম্ভ কৰিম। সেয়া হৈছে বৰুৱা চাৰিআলিৰ পৰা আৰু ভোগদৈ ব্ৰিজৰ ভিতৰত আমি আৰু এখন উৰণীয়া হেতু নিৰ্মাণৰ কাম হাতত ল'ম। অৰ্থাৎ চাওঁতে চাওঁতে যোৰহাটত 4খন উৰণীয়া হেতু আমি নিৰ্মাণ কৰিম। কেতিয়াবা কেতিয়াবা ৰাইজে উৰণীয়া হেতু নিৰ্মাণ হৈ থাকোঁতে অলপ কষ্ট পায়। গুৱাহাটীতো মই এইটো কষ্ট সদায় পাই থাকোঁ। উৰণীয়া হেতু নিৰ্মাণ নোহোৱালৈকে অলপ গালি খাই থাকোঁ, আৰু উদ্বোধন হোৱাৰ দিনাখন সকলোৱে মনত আনন্দ কৰে। মই মাজে মাজে ভাবোঁ যে ৰাজনীতি কৰা মানুহে প্ৰসৱ বেদনাও ল'ব লাগিব আৰু প্ৰসৱৰ আনন্দও ল'ব লাগিব, দুয়োটাই ল'ব লাগিব, আৰু তেনেকেই আমি আমাৰ কাম কৰিব লাগে।